শুই আছিলো আমি, শুই থাকোঁতে গম নাপাওঁ কি আহিছে বুলি, ধৰমকে ভাবি আছে, তাৰপিছতে ডাম্পাৰটো সোমাই গৈছে ল'ৰাটো আৰু মই শুই আছিলোঁ, ছোৱালীজনী সেইটো ভাগত শুই আছিলে, টানি টানি ওলাইছো ল'ৰা ছোৱালীকেইটাক একদম মানে মৰাৰ পৰা বাচিছো, ল'ৰাটো বা কি হৈছে গমেই পোৱা নাই, বাইদেউ ঘৰত আছে গমেই পোৱা নাই ল'ৰাটো কি হৈ গৈছে, তেওঁ কৈছো কি হৈছে কি হৈছে চাওকচোন, একদম ডাম্পাৰ আহি ঘৰৰ ভিতৰত সোমাই গৈছে। কেইটা বজাত হৈছে? 4:30 বজাত হৈছে নেকি? আপুনি আঘাত পাইছে নেকি? পাইছো, ল'ৰাটো বা কি হৈছে গমেই পোৱা নাই ল'ৰাটো। শুই আছিলো আমি, শুই থাকোঁতে গম নাপাওঁ কি আহিছে বুলি, ধৰমকে ভাবি আছে, তাৰপিছতে ডাম্পাৰটো সোমাই গৈছে ল'ৰাটো আৰু মই শুই আছিলো, ছোৱালীজনী সেইটো ভাগত শুই আছিলে, টানি টানি ওলাইছো ল'ৰা ছোৱালীকেইটাক একদম মানে মৰাৰ পৰা বাচিছো, ল'ৰাটো বা কি হৈছে গমেই পোৱা নাই, বাইদেউ ঘৰত আছে গমেই পোৱা নাই ল'ৰাটো কি হৈ গৈছে, তেওঁ কৈছো কি হৈছে চাওকচোন, একদম ডাম্পাৰ আহি ঘৰৰ ভিতৰত সোমাই গৈছে। কেইটা বজাত হৈছে? 4:30 বজাত হৈছে নেকি? আপুনি আঘাত পাইছে নেকি? পাইছো, ল'ৰাটো বা কি হৈছে গমেই পোৱা নাই ল'ৰাটো। ¡Gracias!